মই বার বার কৈছো যে এলা বস্তু মোক নালগে না নালগে যদি তুমি আছে তুমি মই ভালো আছে তো তুমি মত খাসে না গাঁৱত যে মদ বন্ধ হৈছে এওঁলোকক মই আজি স্বীকাৰ তাৰ বাবে মই তদন্ত কৰিছো কোন বেৰে আনে মই তদন্ত কৰি স্কুটিত মই এওঁলোকক পিছা কৈছো এওঁক মই হাইস্কুলৰ পৰা কৈছো ৰ গাড়ীখন ৰ গাড়ীখন ৰ এই গাড়ীখন অলমে নৰখা নাই মই শুনি গাড়ীখন নৰখা গতিকে এই দুই কোপ মাৰছো উঠি দিয়ে এই গাড়ীখন ৰখছি মই শুন নাই মদ এই সোপা মদ অচুলাই মদ ই এটা মুছলিম ল'ৰা হয় এওঁ মদো সাঁচি এওঁক মদো টানে সদা সদা আনে এওঁলোকে একদম গাঁওখনত ক'ত টেকেলে ল'ৰা মৰি গেছি গাঁৱত আমাৰ গাঁৱত খোদক আপোনালোকে একমাত্ৰ টেকেলে একচাম টেকেলে চলি মৰি গেছি এই এওঁলোকে এই গাঁও নষ্ট কৰি আছে।